হেল্ল' ফ্ৰেণ্ডছ, তো আজি আমি আপোনালোকক মানে ভাল এটা খবৰ শুনাবলৈ আহিছোঁ। তো খবৰটো এইটোৱে যে ফাইনেলি সকলোৰে আশীৰ্বাদত ফেমিলি হওক, ছাৰ হওক, ফ্ৰেণ্ড চাৰ্কল হওক বা ইউটিউব ফেমিলি হওক, গোটেৰে আশীৰ্বাদত আজি মই ফাইনেলি অসম প্ৰেছ এপিয়াৰত ছিলেকশ্যন হ'বলৈ সক্ষম হৈছোঁ। চ' গোটেইখিনি ক্ৰেডিট মই সকলোকে দিব বিচাৰিছোঁ, যে কাৰণ এইটো সকলোৰে আশীৰ্বাদৰ কাৰণেই মোৰ হৈছে, নহ'লে এইটো ছিলেকশ্যন লোৱাটো ইমান সম্ভৱ নাছিল মোৰ কাৰণে। চ' গোটেইকে অশেষ ধন্যবাদ। চ' আজি সকলোৰ মাজত মই ভিডিঅ'টো বনাবলৈ একচুৱেলি আনএক্সপেক্টেড মই সাহসো কৰা নাছিলোঁ, তাৰপিছত ভাবিলোঁ যে মোৰ ইউটিউব ফেমিলিক জনোৱাটো প্ৰয়োজন। চ' মই ভাবিলোঁ যে ভিডিঅ'টো আপোনালোকক বনাই দিওঁ। চ' ৰিয়েলি যদি ক'ব যাওঁ, মই আজি বহুত হেপ্পী, কাৰণ বহুদিন পিছত ছিলেকশ্যন হ'বলৈ সক্ষম হ'লোঁ, কাৰণ বহুদিন ধৰি ইণ্টাৰভিউ দি আছোঁ। চ' এইটো মোৰ অসম পুলিচ মানে কি, মোৰ জীৱনৰ প্ৰথমটো ষ্টেট গভৰ্ণমেণ্টৰ প্ৰথমতে এইটো এক্সাম আছিল। চ' আৰু এটা এক্সাম দিছিলোঁ যিটো মই ছিলেকশ্যন হৈছিলোঁ, কিন্তু অসম পুলিচত লাইফৰ মোৰ প্ৰথমটো যিটো এক্সাম, মই প্ৰথমটো এক্সামতে ক্ৰেক কৰিবলৈ সক্ষম হৈছোঁ। চ' ধন্যবাদ সকলোকে। চ' আজি ভিডিঅ'টো এইখিনিতে আমি সমাপ্ত কৰোঁ।